তুমি সুধা কণ্ঠ শতশ্ৰাৱণৰ প্লাৱন নমাই আনি মানৱতাৰ গান গোৱা এক দৌৰদী প্ৰাণ তুমি। অসমীয়া সংগীত জগতৰ অমৰ নক্ষত্ৰ তুমি। কটনা সাগৰ পাৰ হৈ মানুহে মানুহৰ বাবে থকা আন্তৰিকতাবোৰ কমি যোৱাত তুমি গাইছিলা। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে মানৱ পূজাৰী তুমি, অন্যায় অনীতিৰ বিৰুদ্ধে এটি উদাত্ত কণ্ঠ তুমি। অসমীয়া সমাজ সংস্কৃতিৰ উত্তৰণৰ বাবে নিজৰ অনুভৱবোৰক কণ্ঠে নিগৰাই তুমি গাইছিলা মানুহৰ গান। মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি, মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি, পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহ'ব কোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোপোৱা সমনীয়া। মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হৈ তোমাৰে সাহত তুমি হেৰুৱাবানো কি? দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হৈ তোমাৰ সাহত তুমি হেৰুৱাবানো কি? মানুহ যদিহে নহয় মানুহ, দানৱ কাহানিও নহয় মানুহ। মানুহ যদিহে নহয় মানুহ, দানৱ কাহানিও নহয় মানুহ। যদি দানৱ কাহানি বা হয় মানুহ, লাজ পাব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। তুমি গুচি যোৱা আজি 10 বছৰেই হ'ল, তথাপি তোমাৰ অমৰ গীতবোৰে আজিও জিলিকাই ৰাখিছে এই ৰূপহী অসম। আমি জীয়াই ৰাখিম তোমাৰ সৃষ্টি, কাৰণ তোমাৰ সৃষ্টিৰ সমাহাৰেৰে আমি অসমীয়া জাতি। হে মানৱ দৰদী প্ৰাণ, তোমাৰ শতসহস্ৰ শব্দ ভাৱনা আৰু যুক্তিৰ আলিংগনেৰে আমিও গাম মানৱতাৰ গান। তোমাক যাচিলোঁ সশ্ৰদ্ধ প্ৰণাম, তোমাক যাচিলোঁ সশ্ৰদ্ধ প্ৰণাম।